নগাঁও আৰক্ষী অপেন চেলেঞ্জ ডকাইতৰ থানাৰ কাষতে দিনৰ পোহৰত ডকাইতৰ তাণ্ডৱ। অকলশৰে শিক্ষয়িত্ৰীৰ হাত মুখ বান্ধি মারপিট ডকাইতৰ, লুটি লৈ গল ধন, সোণ, এটিএম কাৰ্ড। ৰহাৰ এটিএমত ডকাইতে উলিয়ালে ধন। নগাঁও চহৰ এতিয়া যেন অপৰাধীৰ ৰম্যভূমিত পৰিণত হৈছে। নিশা নহয়, দিনৰ পোহৰতেই মৰিকলং আৰক্ষী চকীৰ গাতেই ডকাইতে চলালে লুটপাত। আৰক্ষীক কেৰেপ নকৰে চোৰ ডকাইতে। অঞ্জুপ্ৰভা বৰা নামৰ এইগৰাকী মহিলা এগৰাকী শিক্ষয়িত্ৰী। নগাঁৱৰ মৰিকলঙৰ সেউজ পথৰ এইটো বাসগৃহত অকলে থাকে শিক্ষয়িত্ৰীগৰাকী। একমাত্ৰ সন্তান এইগৰাকী জীয়ৰী অসম সচিবালয়ৰ কৰ্মচাৰী। পুৱাই শুই উঠি চোতাল সাৰিবলৈ বাহিৰলৈ ওলাই আহিছিল অঞ্জুপ্ৰভা। ইতিমধ্যেই চোতালত খাপ পিটি আছিল ডকাইতৰ এটা দল। চোতাললৈ ওলাই অহা মহিলাগৰাকীৰ ডিঙিত ডেগাৰ লগাই লৈ যোৱা হ'ল ভিতৰলৈ। বান্ধি দিয়া হ'ল হাত মুখ ভৰি। মুখত কাপোৰ ভৰাই পেলাই দিলে মজিয়াত। শিক্ষয়িত্ৰী অঞ্জুপ্ৰভা বৰাৰ ওপৰত চলিল অকথ্য নিৰ্যাতন। ধন সোণ বিচাৰি শিক্ষয়িত্ৰীগৰাকীৰ ওপৰত কিমান আৰু কেনেদৰে নিৰ্যাতন চলালে শুনক ভুক্তভোগীৰ মুখেৰে শিহৰণকাৰী বৰ্ণনা। দৰ্জাখন খুলি মুখো ধুলো। মই দৰ্জাখন খুলি ষ্টেপৰ পৰা অলপ জেগা গৈছোঁ। যাওঁতে ঘৰৰ কাষেদি এটা সোমাই আহিছে, ইমানকণ ডেগাৰ এখন লৈ আহিছে, মোক সোপা দিছে, দুইটো হাতেৰে ধৰিছে, তাৰপিছতে এটা দুমাৰি আহিছে, আহি সি মোক ইয়াত ধৰিছে। মই চিঞৰা দেখি কৈছে, কিয় চিঞৰিছ, আজি তোক মাৰিবলৈ আহিছোঁ, আমিও মৰিবলৈ আহিছোঁ। বেডৰুমলৈ লৈ গ'ল, মাটিত পেলাই দিলে। এইয়া এতিয়া চিগি চেকচেকনি ধৰিছে, তিয়াই দিলোঁ কাপোৰে বন্ধে, এয়া বান্ধিছে। মোক কৈছে সোণ ক'ত আছে, কৈছোঁ গডেজটোত আছে, চাবি ক'ত আছে, মই বোলো সেইটো খুলি পেলাই সেইটো এই লেম্পোষ্টালত বাঁহটো থৈছে, সেইখিনি ভৰালে। কেইবাজনীয়া ডকাইতৰ দলে অঞ্জুপ্ৰভাৰ ঘৰৰ গহনা গাঁথৰিৰ লগতে লৈ গ'ল বেংকৰ এ টি এমো। ডকাইতি কৰি অনায়াসে ঘৰৰ পৰা ওলাই গ'ল ডকাইতকেইটা। কাষতে থকা মৰিকলং আৰক্ষী তেতিয়াও নিদ্ৰা দেৱীৰ কোলাত। মহিলাগৰাকীয়ে বহু সময় যুঁজি যুঁজি বান্ধি থোৱা হাত ভৰি খুলি ওলাই আহিল বাহিৰলৈ। খবৰ দিলে চুবুৰীয়াক, খবৰ দিলে গুৱাহাটীত থকা একমাত্ৰ জীয়ৰীক। কিছু সময়ৰ পিছত অঞ্জুদেৱীৰ মোবাইলত আহিল মেছেজ, ৰহাত অঞ্জুপ্ৰভাৰ এ টি এমৰ জৰিয়তে উলিয়াইছে 19,000 টকা। ঘটনা জনোৱা হ'ল মৰিকলং আৰক্ষীক, কিন্তু যিয়ে গুৱাহাটীৰ পৰা ঘৰ পালেগৈ পিছে 100 মিটাৰ দূৰৈতে থকা আৰক্ষী গৈ উপস্থিত নহ'ল। উপায়ন্তৰ জীয়ৰীয়ে ফোন যোগে জনতা ভৱনৰ বিষয়াক কান্দি কান্দি বিচাৰিছে সহায়। এই ডকাইতি কাণ্ডৰ সৃষ্টি কৰিছে চাঞ্চল্যৰ। সঘনাই সংঘটিত চুৰি ডকাইতিৰ ঘটনাই আৰক্ষীৰ ওপৰত আস্থাহীন কৰিছে ৰাইজক। আজি কিছুদিনৰ পৰা নগাঁও চহৰত সঘনাই চুৰি ডকাইতি কাণ্ড সংঘটিত হৈ আহিছে। ইয়াত ৰাইজক নিৰাপত্তা দিয়াত যেন আৰক্ষী বিফল হৈছে, সেয়ে আমি আৰক্ষী বিভাগক কঠোৰভাৱে সমালোচনা কৰিছোঁ। তেওঁলোকে এই ৰাইজক সুৰক্ষা দিয়াত অন্তত কিছু চেষ্টা কৰে, ৰাইজ টোপনি হৰণ হৈছে। সলনি হ'ল সমগ্ৰ নগাঁও আৰক্ষী, কিন্তু সলনি নহয় আৰক্ষীৰ দুৰ্বল চৰিত্ৰ। ঘূৰাই আনিব নোৱাৰিলে বিশ্বাসযোগ্যতা, এক প্ৰকাৰ আত্মসমৰ্পণ কৰিছে চোৰ ডকাইতৰ ওচৰত। থানাৰ ওচৰত হোৱা ডকাইতি কাণ্ডই প্ৰমাণ কৰিলে নগাঁও আৰক্ষী কিমান সক্ৰিয় বা সষ্টম। নগাঁৱৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট ৰাজৰ সৈতে কৃষ্ণ শইকীয়াৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।